সেইটো ইনফেক্ট বহুত ভাল লাগিছে। আমি প্ৰথম এনেকৈ ভালকৈ বিশ্বনাথত আহিব পাৰিছোঁ আৰু স্পেচিয়েলি যি কাৰণত আহিব পাৰিছোঁ, যিটো আমাৰ প্ৰেচিডেণ্টছ কালাৰ এৱাৰ্ড হৈছে অসম আৰক্ষীক, সেই যে পতাকা লৈ ইয়াত আহিব পাৰিছোঁ আৰু ইয়াত ইমান মানুহ লগ পাইছোঁ, ডেফিনেটলি এলং উইথ অল দ্য অফিচাৰ্ছ যি বিশ্বনাথৰ, ইয়াৰ লোকেল মানুহ, লোকেল যি ইম্পৰ্টেণ্ট লিডিং চিটিজেনছ, প্ৰিন্সিপালছ অফ ভেৰিয়াছ একাডেমিজ, তো সেইটো ইয়াত আহি বহুত ভাল লাগিছে। আৰু আশা কৰোঁ সেই যে যাত্ৰাটোৰ মূল কাৰণ আছে সেইটো সকলোৱে গম পাব, কি যিটো অৱাৰ্ড পাইছে অসম আৰক্ষী প্ৰেচিডেণ্টছ কালাৰ যিটো পাইছে ফৰ এক্সট্ৰা অৰ্ডিনেৰী ৱৰ্কছ, তো সেইটো সকলোৱে গম পাব আৰু বিশ্বনাথৰ প্ৰত্যেক মানুহে এইটো প্ৰাইড ফিল কৰিব আৰু দে উইল এচিয়াৰ দ্য স্পিৰিট অফ আসাম পুলিচ, যে আগত যেনেকৈ আছিলে সেই হিষ্ট্ৰী আছে অসম আৰক্ষী, সেইটো গম পাব, জানিব আৰু এইটো ফিউচাৰত ভালকৈ কাম কৰিব পাৰে জনাহে। সেইটো ইনফেক্ট বহুত ভাল লাগিছে। আমি প্ৰথম এনেকৈ ভালকৈ বিশ্বনাথত আহিব পাৰিছোঁ আৰু স্পেচিয়েলি যি কাৰণত আহিব পাৰিছোঁ, যিটো আমাৰ প্ৰেচিডেণ্টছ কালাৰ এৱাৰ্ড হৈছে অসম আৰক্ষীক, সেই যে পতাকা লৈ ইয়াত আহিব পাৰিছোঁ আৰু ইয়াত ইমান মানুহ লগ পাইছোঁ, ডেফিনেটলি এলং উইথ অল দ্য অফিচাৰ্ছ যি বিশ্বনাথৰ, ইয়াৰ লোকেল মানুহ, লোকেল যি ইম্পৰ্টেণ্ট লিডিং চিটিজেনছ, প্ৰিন্সিপালছ অফ ভেৰিয়াছ একাডেমিজ, তো সেইটো ইয়াত আহি বহুত ভাল লাগিছে। আৰু আশা কৰোঁ সেই যে যাত্ৰাটোৰ মূল কাৰণ আছে সেইটো সকলোৱে গম পাব, কি যিটো অৱাৰ্ড পাইছে অসম আৰক্ষী প্ৰেচিডেণ্টছ কালাৰ যিটো পাইছে ফৰ এক্সট্ৰা অৰ্ডিনেৰী ৱৰ্কছ, তো সেইটো সকলোৱে গম পাব আৰু বিশ্বনাথৰ প্ৰত্যেক মানুহে এইটো প্ৰাইড ফিল কৰিব আৰু দে উইল এচিয়াৰ দ্য স্পিৰিট অফ আসাম পুলিচ, যে আগত যেনেকৈ আছিলে সেই হিষ্ট্ৰী আছে অসম আৰক্ষী, সেইটো গম পাব, জানিব আৰু এইটো ফিউচাৰত ভালকৈ কাম কৰিব পাৰে জনাহে জনসেৱাৰ্থ।